পৃথিৱীত বিভিন্ন প্ৰকাৰৰ পশু আছে, কিন্তু স্থলত বাস কৰা পশুৰ ভিতৰত হাতী সবতকৈ ডাঙৰ। ফ্ৰেণ্ডছ, আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে হাতীৰ বিষয়ে কিছুমান আচৰিত তথ্যৰ বিষয়ে আলোচনা কৰিম। প্ৰাচীন সময়ত পৃথিৱীত তিনিটা প্ৰজাতিৰ হাতী আছিল, আফ্ৰিকান হাতী, এছিয়ান হাতী আৰু মেমথ। কিন্তু বৰ্তমান সময়ত মেমথ প্ৰজাতিৰ হাতী সম্পূৰ্ণৰূপে বিলুপ্ত। এতিয়া বিশ্বত অকল এছিয়ান হাতী আৰু আফ্ৰিকান হাতীহে পোৱা যায়। আফ্ৰিকান হাতী মাটিত বাস কৰা পশুৰ ভিতৰত সকলোতকৈ ডাঙৰ জীৱ। এটা আফ্ৰিকান হাতীৰ ওজন প্ৰায় 6000 কিলো বা তাতকৈ বহুত বেছিও হ'ব পাৰে, আৰু ই প্ৰায় 3.2 মিটাৰ ওখ হয়। আৰু এটা এছিয়ান হাতীৰ ওজন প্ৰায় 4000 কিলো আৰু ই প্ৰায় 2.7 মিটাৰ ওখ হ'ব পাৰে। হাতীয়ে গোটেই দিনটো খানা খায় আৰু এদিনত প্ৰায় 150 কেজি বা তাতকৈ বেছি খানা খাব পাৰে। কিন্তু ইয়াৰ মাত্ৰ আধাখিনি খানাহে হাতীয়ে হজম কৰিব পাৰে। তথাপিও এটা হাতীয়ে দিনটোৰ 3/4 সময় খানা খায়ে পাৰ কৰে। আৰু হাতী পৃথিৱীৰ একমাত্ৰ জীৱ যি 4টা ভৰি থাকিও কেতিয়াও ওপৰলৈ জঁপিয়াব নোৱাৰে। তাৰোপৰি হাতীৰ দেখা পোৱা ক্ষমতাও বহুত কম। আৰু ইয়াতকৈও আচৰিত কথা যে হাতীয়ে বেছি পোহৰত কম দেখা পায় আৰু কম পোহৰত বেছি দেখা পায়। আপোনালোকে কেতিয়াবা জানিছিলনে যে হাতীয়ে নিজৰ ভৰিৰ ব্যৱহাৰ শুনিবৰ কাৰণেও কৰে? যেতিয়া এটা হাতীয়ে খোজকাঢ়ে তেতিয়া মাটিত এক বিশেষ প্ৰকাৰৰ কম্পনৰ সৃষ্টি হয়, আৰু এই কম্পনৰ সহায়ত এটা হাতীয়ে অন্য এটা হাতীৰ স্থানৰ বিষয়ে জানিব পাৰে। হাতীৰ নিজৰ সুৰডালত ইমানেই শক্তি থাকে যে এটা হাতীয়ে নিজৰ সুৰেৰে এবাৰত প্ৰায় 770 পাউণ্ড পৰ্যন্ত ওজন দাঙিব পাৰে। ইয়াৰ উপৰিও হাতীয়ে বহুত দীঘলীয়া সময়লৈকে পানীত সাঁতুৰি থাকিব পাৰে। আমি সকলোৱে সৰুৰে পৰা শুনি আহিছোঁ যে হাতী বহুত জ্ঞানী আৰু বুদ্ধিহক জীৱ। হাতীৰ এটা আচৰিত গুণ আছে যে দুটা হাতীয়ে নিজৰ সুৰ দুডাল মিলাই ইটোৱে আনটোক অভিবাদন কৰে, আৰু হাতীক থাইলেণ্ডৰ ৰাষ্ট্ৰীয় পশু হিচাপেও ঘোষণা কৰা হৈছে। এনেকুৱা ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।